সাম্প্রতিক সময়ত সমাজ ব্যবস্থাৰ উত্তৰণ ঘটাৰ লগতে আগবাঢ়িছে সমাজৰ প্ৰতিটো কৰ্ম। আগবাঢ়িছে হস্ততাঁত বস্ত্ৰশিল্পৰ পৰম্পৰাগত পদ্ধতিৰ বিপৰীতে বা সমসাময়িকভাৱে ইয়াৰ আধুনিক পদ্ধতি। চাই থাকক আমাৰ এক বিশেষ প্ৰতিবেদন আৰু মোৰ সহযোগী ৰাকেশে দেখুৱাব এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। সংবিধানে আমাক সম অধিকাৰ দিছে, সেয়েহে পুৰুষৰ সমানে মহিলাই আৰু মহিলাৰ সমানে পুৰুষে কাম কৰি আগবাঢ়িছে। কথাতে কয়, মতাই বব হাল, মাইকীয়ে বব শাল। পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাত সদায় দুই শ্ৰেণীৰ কামক শ্ৰেণীভুক্ত কৰাত স্থবিৰ হয় অৰ্থনৈতিক ক্ষেত্ৰ। কিন্তু সামাজিক ব্যৱস্থা যেতিয়া সুতৰ বিপৰীতে যোগাত্মক দিশত অগ্ৰসৰ হয়, তেতিয়াই প্ৰগতি হয় সমাজৰ। আপুনি দেখা এই ক্ষুদ্ৰ উদ্যোগত শিক্ষিত নিবনুৱা পুৰুষ মহিলাই মিলি বৰ্তমান হস্ততাঁত বস্ত্ৰশিল্পৰ জৰিয়তে তিতাবৰৰ বৃহৎ অঞ্চললৈ আনিছে এক নতুন পোহৰ। প্ৰিয় দৰ্শক, সংবিধানে আমাক সম অধিকাৰ দিছে পুৰুষ মহিলা উভয়ৰে। কিন্তু আমি এনেকুৱা এখন সমাজত বসবাস কৰোঁ যিখন সমাজে সদায় পুৰুষ আৰু নাৰী কৰ্মক সদায় শ্ৰেণীভুক্ত কৰি আহিছে। কিন্তু আজি ইয়াৰ যিটো সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশটোৱে সঁচাকৈ আমাৰ সকলোৰে, বিশেষকৈ দৰ্শকসকলৰ দৃষ্টি আকৰ্ষণ কৰিব, কাৰণ ইয়াত কেইবাজনো পুৰুষে তাঁত বৈ থকা দেখিবলৈ পোৱা গৈছে। মই তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম। এজন পুৰুষে খিটি খিটি কৰি এতিয়া শিপিনী হৈ আমাৰ তাঁত বৈছে খুব সুন্দৰভাৱে। কেতিয়াৰ পৰা তাঁত বোৱা হৈছে? মোৰ বেছিকৈ দিন হোৱা নাই, অহা ঘৰত আগতে বৈছিলোঁ, এয়া বেছিকৈ দিন হোৱা নাই। ইমান সুন্দৰকৈ চেলেং চাদৰ বৈ উলিয়াইছে, হয়তো চাগে এগৰাকী মহিলায়ো বৈ উলিয়াব নোৱাৰিব। আজিৰ তাৰিখত মহিলাক পুৰুষে প্ৰত্যাহ্বান জনাইছে আৰু পুৰুষক মহিলাই প্ৰত্যাহ্বান জনাইছে, ইয়াতকৈ ডাঙৰ কথা একো হ'ব নোৱাৰে। কেতিয়াবা সন্মুখীন হৈছে নেকি পুৰুষ হৈ তাঁত বব লগা হৈছে? তেনেকুৱা সন্মুখীন একো হোৱা নাই, ভাল লাগিছে, শিকিছোঁ নতুনকৈ। নিশ্চয়কৈ সমাজখন সলনি হ'ব লাগে। আমাৰ সমাজত যি শ্ৰেণীভুক্ত কৰা হৈছে কৰ্মক লৈ, সেই কৰ্মক সদায় মানুহে যোগাত্মকভাৱে ল'ব লাগে। পুৰুষ মহিলা উভয়ে সকলো কাম যদি নিষ্ঠা আৰু সততাৰে কৰে, আমাৰ তাতকৈ আৰু একো ডাঙৰ কৰ্ম হ'ব নোৱাৰে। এওঁলোকৰ দৰে শিক্ষিত যুৱকসকল চাকৰিৰ বাবে হতাশা নহৈ কুটিৰ শিল্পটিত আত্মসংস্থাপন বিচাৰি পোৱাতেই সদৰ্থক দিশটো লুকাই আছে। পুৰুষসকলে তাঁতশালত উপাৰ্জনৰ পথ বিচাৰি পাব পাৰে। বৰ্তমান প্ৰযুক্তিবিদ্যাৰ যুগত প্ৰতিটো কামেই ক্ষিপ্ৰতৰ হৈছে। কম সময়ত অধিক উৎপাদনৰ মনোভাৱেৰে কৰা কামবোৰত শাৰীৰিক কষ্ট লাঘৱ হৈছে। সেয়েহে ব্যৱসায়িক ভিত্তিত বয়ন শিল্পৰ দৰে কুটিৰ শিল্পলৈও নতুন সম্ভেদ আহিছে। এতিয়া আহোঁ এটি বৃহৎ সপোনৰ পম খেদি আৰম্ভ কৰা এই ক্ষুদ্ৰ বয়ন উদ্যোগটিৰ মূল উদ্যোক্তাগৰাকীৰ কাষলৈ, যি এতিয়া উৎকৃষ্ট নিদৰ্শন নাৰী সবলীকৰণৰ। সাম্প্ৰতিক সময়ত সমাজ ব্যৱস্থাৰ উত্তৰণ ঘটাৰ লগতে আগবাঢ়িছে সমাজৰ প্ৰতিটো কৰ্ম। আগবাঢ়িছে হস্ততাঁত বস্ত্ৰশিল্পৰ পৰম্পৰাগত পদ্ধতিৰ বিপৰীতে বা সমসাময়িকভাৱে ইয়াৰ আধুনিক পদ্ধতি, য'ত নেকি এই তিতাবৰ বৃহৎ অঞ্চলত মহিলাসকলে স্বাৱলম্বীকৰণ আৰু সবলীকৰণৰ পথ বিচাৰি পাইছে। আমি দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম কিদৰে ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে এটা বৃহৎ সমুদায় অঞ্চল স্বাৱলম্বী হৈছে। চাই থাকক আমাৰ এক বিশেষ প্ৰতিবেদন আৰু মোৰ সহযোগী ৰাকেশে দেখুৱাব এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। অসমীয়া শিপিনীয়ে তাঁতশালত সপোনৰ সূতা বাচিব পাৰে। সঁচাকৈ এই তিতাবৰ অঞ্চলত এই ক্ষুদ্ৰ অৰ্থনীতিৰ জৰিয়তে প্ৰতিখন তাঁতশালত প্ৰায় 10খনকৈ শালত সপোনৰ সূতা বাচিছে। আমাৰ লগত থকা মহিলা এগৰাকীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। বাইদেউ, পোনপ্ৰথমে কেতিয়া আপোনালোকৰ এই ক্ষুদ্ৰ অৰ্থনীতি আৰম্ভ হৈছিল, কিদৰে বৰ্তমান সময়ত এক অৰ্থনীতি বৃহৎ আলোড়ন সৃষ্টি কৰিবলৈ আপোনালোক আগবাঢ়িছে? নমস্কাৰ, আজি আপোনালোক এই সামান্য উদ্যোগটোত উপস্থিত হৈছেহি, সেইকাৰণে আপোনালোকক মই বহুত বহুত ধন্যবাদ দিছোঁ। মই প্ৰকৃততে মই শিপিনী নহয়, মই আচলতে উদ্যোক্তা বুলি ক'লেও হয়তো ভুল নহ'ব। মই 14 চনতে প্ৰথমতে মই এটা ছেল্ফ হেল্প গোট খুলিছিলোঁ। তাৰপৰা মই কি কৰিছিলোঁ, মানে যথেষ্ট তাৰ 2 বছৰমানৰ পাছতে মোৰ এটা আমাৰ গোটটোৰ মই সভানেত্ৰীৰ দায়িত্বত আছিলোঁ। তেতিয়া কি হয়, আমাৰ প্ৰায় 2 লাখমান টকা এটাৰ
মানে জমা হৈছিলে। তেতিয়া মোৰ গোটটোৰ নাম আছিলে বাস্তৱ আত্মসহায়ক সংগিনী আত্মসহায়ক গোট। আৰু তেতিয়া মই কি হ'ল, প্ৰথমতে মই মহিলাসকলক লৈ মই এটা আলোচনা কৰিছিলোঁ যে আমি এটা মানে যদি মানে আমি উন্নতি পথত আগবাঢ়িবলৈ হ'লে আমি কিছুমান মানে লাভজনক কাম কৰিব লাগিব। সেই গতিকে আমি প্ৰথমতে তেতিয়া ভাবিলোঁ তাঁতশাল যদি আমি মাইনা অট'মেটিক তাঁতশালখন আনো আৰু দুখন লগতে উৰামাকৈ যদি তাঁতশাল দুখনমান আনো, তেতিয়া আমি মই তেওঁলোকক কেনেকৈ আমাৰ গোটটোৰ কাৰণে লাভ হ'ব, মূলধন কেনেকৈ খৰচ হ'ব, গোটেই বিতংকভাৱে মানে মই কথাবিলাক তেখেতসকলক বুজাই কৈছিলোঁ। তেতিয়া কি হ'ল, মোৰ মহিলাসকলে মানে তেতিয়া কিবা এটা মানুহৰ ধাৰণা, তেতিয়া ভুল ধাৰণা এটা লৈ মানে কি কৰিলে যে তাঁতশাল কিনাৰ বিনিময়ত মানে আমাৰ বৰঞ্চ মূলধনটো আমাক নাইকিয়া হ'ব, মানে ক্ষতিহে হ'ব, তেনেকুৱা এটা মনোবৃত্তি লৈ মানুহে কি কৰিলে তেতিয়া গোটটো আমাৰ ভাঙি পেলালে। মই তেতিয়া মানে তেতিয়া মই কি হৈছিলো, মই মাজতে খুব ভাগিও পৰিছিলোঁ। তাৰপিছতে ভাগি পৰাৰ পাছতে কি কৰিলোঁ, তাৰপিছতে ঠিক আছে তোমালোকে নকৰা কিন্তু এই গোটটো মই এদিন কৰি দেখুৱামেই। তাৰপিছতে কি কৰিলোঁ, মই সেই গোটটো চেদেবেলি ভেদেলি আমাৰ হৈ গ'ল, পইচাটো ভাগ কৰা হ'ল। তাৰপিছতে মই কি কৰিলোঁ, আকৌ এটা মই গোট গোটালোঁ। তেতিয়া মই কিন্তু তেওঁলোকক মই এনেকুৱা এটা কথা কৈছিলোঁ, আমাৰ এটা সপোন আছে, আমি এনেকুৱা এটা কৰিমগৈ মানে আমি যাতে জাকত জিলিকা হৈ ৰওঁ, তেনেকুৱা এটা মনোভাৱ লৈ তেতিয়া কি কৰিলোঁ, আমি গোটটোৰ নাম চেঞ্জ কৰি পেলালোঁ বাস্তৱ। তেতিয়া মই ভাবিলোঁ মানে আমি বাস্তৱত কি কৰিবগৈ পাৰোঁ, মোৰ সেইটো এটা লক্ষ্য আছিলে। আৰু ইয়াতে এইখিনিতে এটা কথা কওঁ, মই সমাজৰ কাম কৰি ভাল পোৱা এগৰাকী নাৰী, মই ইয়াত যিহেতু আমাৰ টাউন হয়, মই মণ্ডলৰ মানে টাউন মণ্ডলৰ এটা ৱাৰ্ড মেম্বাৰ হৈও মই ইলেকশ্যনত খেলিছিলোঁ, তেতিয়াও মই পৰাজিত হৈছোঁ, তথাপিতো মই নিৰাশ হোৱা নাছিলোঁ। আৰু এইখিনিতে মই এটা ক'ব লাগিব, মোৰ স্বামী লক্ষীৰাম কছাৰীৰ যথেষ্ট মানে সহযোগ আছে। তেওঁ তেতিয়া ভাবিছিলে যে তুমি আৰু ৰাইজৰ কাম কৰিব নালাগে, মই তোমাক এখন মানে মাইনা অট'মেটিক তাঁতশালটো কিনি দিওঁ, তেতিয়া তুমি মানে ঘৰতে ব্যস্ত হৈ থাকা। তেতিয়াতো মই আৰু সাহস পালোঁ। তাৰপিছতে কি কৰিলোঁ, তেতিয়া মোৰ এটা ভতিজা ল'ৰা আছিলে নাজুৰ পৰা, তেওঁ হাই ছেকেণ্ডেৰী পাছ কৰিয়ে কি কৰিলে, এইটো মাধৱপুৰ তিতাবৰ মাধৱপুৰ মানে উইভিং চেণ্টাৰত এতিয়া এবছৰীয়া দুবছৰীয়া কোৰ্চ প্ৰশিক্ষণ এটা দি আছিলে, সেইটো চৰকাৰী হয় স্কিম। তাৰপিছত তেতিয়া তেওঁ কি কৰিলে, এখন ডিপ্ল'মা আছে তাৰ সহযোগত মই মাইনা অট'মেটিকখন মই 2019 চনত আনিছোঁ। আজিও নাজুৰ বৰা মোৰ লগত আছে। অৰ্থনৈতিকভাৱে কিমান লাভৱান হৈছে? লাভৱান বুলি মই ক'বলৈ গ'লে মোৰ ভুল হ'ব, মই কাৰণ বৰ লাভৰ কথাটো মই চিন্তা নকৰোঁ। মই আচলতে আমি নাৰীৰ শক্তি, আমি নাৰী শক্তিটো প্ৰদৰ্শন কৰিব বিচাৰিছোঁ, মানে আমি দেখুৱাব বিচাৰিছোঁ নাৰীয়ে কৰিব নোৱাৰা কাম কি আছে। একজেক্টলি, এগৰাকী নাৰী কেতিয়াও আণ্ডাৰ এষ্টিমেট নকৰিব, কাৰণ তেওঁ কি কৰিব পাৰে সেয়া হয়তো আপুনিও কল্পনা কৰিব নোৱাৰিব। ইয়াত বহুকেইগৰাকী নাৰীক আমি দেখিছোঁ যে তেওঁলোক কৰ্মত নিয়োজিত হৈ আছে, প্ৰত্যেকে লাভ কি হয় লোকচান কি হয় সেয়া এক নিৰ্দিষ্ট বিষয়, কিন্তু নাৰী স্বাৱলম্বীকৰণ আৰু নাৰী সবলীকৰণটো এক এনেকুৱা এক বিষয় যি তেওঁলোকে নিজৰ ভৰিত থিয় দিবৰ কাৰণে আজি এনেদৰে জড়িত হৈ আছে। প্ৰতিগৰাকী নাৰীয়ে নিজৰ লগতে যদি চুবুৰীৰ আন নাৰীসকলক স্বাৱলম্বিতাৰ সন্ধান দিয়ে, তেন্তে সৰু সমাজ এখনৰ পৰাই দেশৰ বৃহৎ অৰ্থনীতি টনকিয়াল হ'ব পাৰে। আজিৰ তাৰিখত পুৰুষৰ সমানেই নাৰীয়ে কাম কৰিবলৈ লৈছে, সেয়া অৰ্থ উপাৰ্জনৰ বাবে নহ'লেও হয়তো স্বাভিমানৰ বাবেই। এখন পুৰুষতান্ত্ৰিক সমাজত গাঁৱলীয়া পৰিৱেশ এটাত এনে এক অৰ্থনৈতিক আলোড়ন দেখিবলৈ পোৱাটো অনুভৱ হয় কোন দিশে ধাৱমান আজিৰ নাৰী। ইমান নিষ্ঠা আৰু সততাৰে উদ্যোগটোৰ মহিলাসকলে কাম কৰে যে পৰিৱেশটো দেখাতেই ভাল লগা হয়। আমি পৰিয়ালো চলাইছোঁ, নিজেও স্বাৱলম্বী হৈছোঁ, আকৌ ল'ৰা ছোৱালীকো হেৰি শিক্ষা দিছোঁ, এনেকৈ চলি আছোঁ বৰ্তমান। সঁচাকৈয়ে আজিৰ তাৰিখত অৰ্থনৈতিক উত্তৰণটো এক ডাঙৰ প্ৰশ্ন, কাৰণ কিয়তো চৰকাৰী চাকৰি এটালে বাট নাচায়, এনেদৰে সংস্থাপিত হোৱাটোতে এখন সমাজৰ প্ৰগতি আৰু উত্তৰণ নিৰ্ভৰ কৰে। বাইদেউ, ইয়াত বৰ্তমান কিমানখন শাল আছে সৰ্বমুঠ, আৰু আপোনালোকে ইয়াত যিখিনি কাপোৰ বৈছে বজাৰলৈ কিদৰে উলিয়াই দিছে? মোৰ মুঠৰ ওপৰত তাঁতৰ শাল মোৰ 10খন আছে, তাৰে একেবাৰে আগৰ আজি 40 বছৰ আগলৈ যদি আমি ঘূৰি চাওঁ, মাটিশালৰ পৰা আৰম্ভ কৰি মাইনা অট'মেটিকলৈকে আছে 10খন।
ইয়াৰ কাপোৰবিলাক মানে কি আমাৰ যিটো প্ৰডাক্ট কৈছোঁ, আমাৰ যিহেতু এইটো এটা প্লেচ হয়, গতিকে আমি মানে বাহিৰত আমি চাপ্লাই দিবলগীয়া হোৱাই নাই, কাৰণ ইয়াত মোৰ যথেষ্ট কাষ্টমাৰ আহে। মই মানে মই এই মই লোকেল মাছমৰীয়াখিনিকে মই আজিলৈকে মানে কাপোৰ দি শেষ কৰিব পৰা নাই। আমি আশা কৰিম আপোনালোকৰ যি এই ক্ষুদ্ৰ উদ্যোগ, সেই ক্ষুদ্ৰ উদ্যোগ কেৱল তিতাবৰৰ এই অঞ্চলতে আবদ্ধ নাথাকি সমগ্ৰ অসমতে বিয়পি পৰক। শুৱালকুছি যিদৰে বস্ত্ৰশিল্পৰ ক্ষেত্ৰত উজলিছে, তিতাবৰ এই বৃহৎ অঞ্চল আপোনাৰ এই উদ্যোগটিৰ পৰা জিলিকি উঠক তাক আমি কামনা কৰিছোঁ। পুৰণিকলীয়া পদ্ধতিৰ পৰা আৰম্ভ কৰি উন্নত প্ৰযুক্তিৰ সৰ্বমুঠ 10খন তাঁতশালত বৈ উলিওৱা কাপোৰৰ বিক্ৰী যথেষ্ট ভাল। চাহিদা পূৰণ কৰিব পৰাকৈ উৎপাদনৰ অভাৱ হোৱা অৱস্থাত ক'ব পাৰি অনাগত সময়ত যথেষ্ট সম্ভাৱনীয়তা আছে বয়নশিল্পৰ জৰিয়তে সফল হোৱাত। প্ৰয়োজনীয় উচিত মূলধনৰ অভাৱৰ বাবে পিছপৰি ৰয় এনে বহু উদ্যোগ। অন্যহাতে কাৰিকৰী দিশত উন্নত কৌশল প্ৰয়োগ কৰিবলৈ প্ৰশিক্ষণৰ সুব্যৱস্থা হ'লে তিতাবৰৰ বয়নশিল্পৰো উত্তৰ পূৰ্বাঞ্চলত আন এক ৰাজ্য প্ৰত্যাহ্বান জনাব পাৰিব। আমি অনুষ্ঠানৰ শেষৰ ফালে আহিছোঁ বাইদেউ, আপোনাৰ গোটেই কাৰুকাৰ্যখিনি যিখিনি আমি দেখা পালোঁ সেইখিনি সঁচাকৈয়ে আদৰ্শনীয়, প্ৰশংসনীয় আজিৰ তাৰিখত, আৰু আপোনাকে আদৰ্শ দৃষ্টান্ত হিচাপে লৈ 10গৰাকী মহিলা এইদৰে ওলাই আহিব তাকে আমি কামনা কৰিছোঁ। শেষত এটা কথা আমি জানিব বিচাৰিম যে কিমান প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছে এই ক্ষুদ্ৰ উদ্যোগটিৰ জৰিয়তে? যথেষ্ট, কাৰণ আমাৰ কেপিটেল অভাৱ। প্ৰথমতে আমি কেপিটেল হ'লে আমি বহুত উন্নত মানৰ কিবা কিবি কৰিব পাৰোঁ, আমি শুৱালকুছিৰ মানুহ আনিব পাৰোঁ বা আমি অন্য পৰাও মানে ইয়ালৈ ৱেভাৰ হিচাপে বা শিল্পী হিচাপে আনিব পাৰোঁ। সেইখিনিত আমি প্ৰত্যাহ্বান পাইছোঁ আৰু এতিয়া মানে কি হয় অসুবিধা কি আপুনি সন্মুখীন হৈছে কি হৈছে, আমি উন্নত মানৰ কাপোৰ প্ৰডাক্ট কৰিবলৈ হ'লে আমাৰ উন্নত মানৰ ট্ৰেইনিং প্ৰয়োজন। আমি সেইকাৰণে আমি হেণ্ডলুম ডিপাৰ্টমেণ্টৰ লগতো আমাৰ যথেষ্ট যোগাযোগটো আছে, তেওঁলোকেও আমাক সহায় নকৰাকৈ থকা নাই আৰু যিমান এতিয়া দামলৈকে তেওঁলোকে আমাক ছাবচিডিত দিছে আৰু তাঁতশালো আমি প্ৰথমতে মুদ্ৰা লোনত লৈ আমি তাঁতশাল মই প্ৰথমতে 2খন গোটাইছিলোঁ। তাৰপিছতে এতিয়া আমাক এতিয়া উন্নত মানৰ ট্ৰেইনিং লাগে, উন্নত মানৰ মেচিন লাগে, উন্নত মানৰ তাঁতশাল লাগে আমি উন্নত মানৰ কাপোৰ প্ৰডাক্ট কৰিবলৈ হ'লে। আমি এই বিশেষ প্ৰতিবেদন প্ৰচাৰ কৰিছোঁ সমস্যা আৰু সমাধানাৰ্থে। যদি এওঁলোকৰ দৰে শিপিনীসকলে উন্নত মানদণ্ডৰ প্ৰশিক্ষণ পায় তেন্তে কেৱল এই অঞ্চলতে আবদ্ধ নাথাকি অসমৰ হস্ততাঁত বস্ত্ৰশিল্পৰ ক্ষেত্ৰত নতুনৰ জোৱাৰ আনিব পাৰিব, অৰ্থনৈতিক ক্ষেত্ৰলৈ গ্ৰাম্য অৰ্থনীতিত এক নতুন আলোড়ন সৃষ্টি কৰিব পাৰিব। কেমেৰা পাৰ্চন ৰাকেশ আহুৰ সৈতে ৰিয়াৰণ দত্ত, এক বিশেষ ৰিপৰ্ট, আছাম ফ্লাশ। অসমৰ জাতীয় শিল্প, প্ৰাচীন গৌৰৱময় কুটিৰ শিল্প তাঁতশালত কাপোৰে বহু পৰিয়ালক ভাত পোকলাইছে। আমি আশা কৰিম এই শিল্পই কেৱল অসমতেই নহয় ভাৰতবৰ্ষতো এক সুদূৰপ্ৰসাৰী ভূমিকা পালন কৰিব। অসমে শিপিনীৰ হাতৰ পৰশত উৎপাদিত কাপোৰ বিদেশত সমাদৃত হৈছে আৰু অধিক হ'বও। বয়নশিল্প তথা তাঁতশাল হওক জীৱিকাৰ নিৰ্বাহৰ প্ৰধান সম্বল। ৰাণু কছাৰীৰ প্ৰমুখ্যে ইয়াত সংস্থাপিত পুৰুষ মহিলাই বয়নশিল্পক সজীৱ কৰি ৰখা মানসিকতাই এদিন অৰ্থনৈতিক ভেটি সবল কৰক, এয়াই আমাৰ কামনা। আপুনি চাই আছে আছাম ফ্লাশ, ডিস্কভাৰ ডিভাইন।